নমস্কাৰ ছাত্ৰ ছাত্ৰীক স্বাগতম জনাইছোঁ আচল ইনষ্টিটিউট চেনটোলৈ মই যে তোমালোকৰ মাজলৈ আছোঁ ক্লাছ ফাইভৰ অসমীয়াৰ লেচন টুৱেলভৰ কুৱেশ্যন আনচাৰখিনি সকলোৱে ভালদৰে শুনি যাব আৰু যদি মোৰ চেনেল চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আগলৈ এনেকুৱা ভিডিঅ' পাই থাকে আৰু সকলোকে এটা অনুৰোধ কৰোঁ মই তোমালোকৰ কাৰণে যথেষ্টখিনি কষ্ট কৰোঁ যাতে তোমালোকে তাৰ বিনিময় চেনেলটো আগুৱাই নিয়া এটা এটা ছাবস্ক্ৰাইবৰ হয় তাৰে আশা কৰিলোঁ ইয়াত আছে কবিতাটোৰ আছে আনক থোৱাৰ আগতে ভাই নিজে নিকা হ নিজৰ হিয়া মনৰ মলিত ধুই পখালি ল আনক কোৱাৰ আখিনি নিজে সঁচাক নিজে সত্যত নিজৰ ৰূপত দৃঢ়তাৰে ৰ তেয়ে হব হোৱা লোৱা কোৱা ৰোৱা ঠিক জীৱন ভৰাই জমা হব ধন সোণ আত্মিক কবি অম্বিকাগিৰি ৰায়চৌধুৰী ক্ৰিয়াকলাপ ক পদ্ধতিৰ ৰচক কোন উত্তৰ পদ্ধতিৰ ৰচক হ'ল অম্বিকাগিৰি ৰায়চৌধুৰী স নম্বৰ কবিয়ে আনক থোৱাৰ আগতে নিজকে কি হ'বলৈ কৈছে উত্তৰ কবিয়ে আনক থোৱাৰ আগতেই নিজক নিকা হ'বলৈ কৈছে ক নম্বৰ কবিৰ মতে নিজক নিকা কৰিবলৈ হ'লে কি কি কৰিব লাগে উত্তৰ কবিৰ মতেই নিজে নিকা হ'বলৈ হ'লে নিজৰ হিয়াৰ মনৰ মলি ধুই পখালি ল'ব লাগে নম্বৰ কবিৰ মতে আনক সঁচা কোৱাৰ সঁচা কথা ক'বলৈ উপদেশ দিয়াৰ আগতে নিজে কি কৰিব লাগে উত্তৰ কবিৰ মতে আনক সঁচা কবলৈ উপদেশ দিয়াৰ আগতে নিজে সঁচা ক'ব লাগে তলৰ শব্দবোৰৰ অৰ্থ সম্ভাৰ অৰ্থ শব্দ সম্ভাৰ চাই শিকোৱা নিকা নিকা মানে পৰিপক্ক পৰিষ্কাৰ নিৰ্মল পখালী মানে পানীৰ দ্বাৰা নিকা কৰি ধুই দিয়া দৃঢ়তা মানে কঠিনতা অলৰচৰ গুণ সংকল্পবদ্ধতা আত্মিক মানে ইজনে সিজনৰ মনৰ বা আত্মাৰ ওচৰত চপা প্ৰশ্ন কবিৰ মতে জীৱনত কেনেকৈ ধন সোণ জমা কৰিব পাৰি লিখা উত্তৰ কবিৰমতে নিজকে নিকা কৰি নিজৰ হিয়াৰ মনৰ মলি ধুই পখালি সঁচা ক'ব লাগিব আৰু নিজ কটত নিজৰ ৰূপত দৃঢ়তা দৃঢ় হ'ব লাগিব পদভাকি বুজাই লিখা ক নিজে নিজৰ হিয়াৰ মনৰ মূলি ধুই পখালি লবিতাভাঁকি মানুহৰ মনৰ মাজত থকা বেয়া ভাৱ আৰু বেয়া চিন্তা আদিক মনৰ পৰা আঁতৰাই মনটো শুদ্ধ কৰি ল'বলৈ কোৱা হৈছে আনক কোৱাৰ আগখিনিতেই নিজে সঁচা ক উত্তৰ এই কবিতাভাঁকি ফাঁকিত আনক সঁচা ক'বলৈ কোৱাৰ আগতে যে নিজে সঁচা ক'ব লাগে সেই কথাকে কোৱা হৈছে অৰ্থাৎ আনক উপদেশ দিয়াৰ আগতে নিজে সেই কাম কৰিব লাগে প্ৰশ্ন তলৰ শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দলিখা সত্য সত্য নিজৰ আনৰ জমা সৰচ আত্মীয় অনাত্মীয় নিকা লেতেৰা আজিৰ ভিডিঅ'টোত ইমানখিনি আছিল অৰ্থাৎ নেক্সট আৰু দুটা লেচনৰ কুৱেশ্যন আঞ্চাৰ আছে ইয়াৰ আগত মই বাকীখিনি ইয়াৰ আগৰখিনি লেচনৰ কুৱেশ্যন আনচাৰ দিছোঁ ওৱানৰ পৰা এলেভেনলৈ যদি চোৱা নাই চাই ল'ব আৰু সকলোৱে মিলি চেনেলটো অতি সোনকালে যাতে দুমাহৰ ভিতৰতে মই চেনেলটো গ্ৰ' কৰিব পাৰোঁ সেইটো ব্যৱস্থা কৰি দিওঁ তাৰে আশা কৰি ইমান ডাঙৰ নমস্কাৰ